পলিটিকেল পাকঘৰ হয়। এটি ৰাজনীতিৰ শ্ব' য'ত গোটেই শ্ব'টো এটা পাকঘৰৰ ভিতৰত হ'ব, য'ত পাকঘৰত ৰাজনীতি হ'ব আৰু পাকঘৰৰ ভিতৰতে ৰাজনীতিকে নিজৰ ৰাজনীতিৰ কথা ক'ব। আজি এই মুহূৰ্তত আমি আছোঁ অসম বিধানসভাৰ স্পীকাৰ শ্ৰী হিতেন্দ্ৰ নাথ গোস্বামীদেৱৰ যি অফিচিয়েল ৰেচিডেঞ্চ, অফিচিয়েল ৰেচিডেঞ্চৰ পাকঘৰৰ ভিতৰত। প্ৰথমটি খণ্ডত আপোনাক স্বাগতম জনালোঁ। আপোনাক প্ৰায় সচৰাচৰ মানুহে স্পীকাৰ হিচাপে এতিয়া জানে, যদিও আপুনি বহুকাল এম এল এ আছিল যোৰহাটৰ, মন্ত্ৰীও আছিল, শক্তিমন্ত্ৰী আছিল। চ' এনেকুৱা এটা পৰিৱেশত আপোনাক হয়তো আজিলৈকে টেলিভিশ্যন পৰ্দাত দেখা নাই। ডেফিনেটলি আমি প্ৰথমটো প্ৰয়াস কৰিছোঁ আৰু আজি প্ৰথমতে আপোনাক সুধিম যে ধৰি লওক ৰন্ধা বঢ়াটো কিছুমানৰ বাবে হবি, কিছুমানৰ বাবে পেচন, কিছুমানৰ বাবে ষ্ট্ৰেছ ৰিলিফ কৰে, কিছুমানৰ বাধ্যত ৰান্ধে। আপুনি কেনেকৈ ৰন্ধা বঢ়াটো লয়? আচলতে ৰন্ধা বঢ়া সৰুতে কৰিছিলোঁ। আমাৰ কিছুমান নিয়ম আছিলে, মাহঁতে কেতিয়াবা, মাহঁততকৈ জ্যেষ্ঠ কোনোবা আহিলে মাহঁতে ৰন্ধা বস্তু নাখাইছিলে, গতিকে আমাৰবিলাকক লগাই দিয়ে। আমাৰ তেতিয়া আমি ধৰা হাইস্কুলত স্কুলত থকা ছাত্ৰ, গতিকে সেই মাৰ যিখিনি জ্যেষ্ঠ মানুহ আহে, মাৰ জেঠপেহা আহে, মাৰ হাতেৰে নাখায় তেখেতসকলে। সেইকাৰণে আমাৰ ল'ৰা, সৰু ল'ৰা বা তেনেকুৱা ৰান্ধিলে খায়, গতিকে মাহঁতে শিকাই দিয়ে আৰু ৰান্ধিছিলোঁ। ৰান্ধি পেলাই টেষ্ট পাইছিলোঁ, ভাল লাগিছিলে, গতিকে পিছলৈও মই কেতিয়াবা কেতিয়াবা এনেকৈ ধৰণে নিজে বনাই খাবৰ কাৰণে চেষ্টা কৰোঁ। কিন্তু এটা কথা, এই ৰাজনীতিত সোমোৱাৰ পৰা বহুত মই আজি বহুত দিন ধৰি তেনেকুৱা ৰন্ধা বঢ়াৰ ক্ষেত্ৰত মোৰ কোনো তেনেকুৱা স্কোপেই পোৱা নাই। কিন্তু কৰোণাৰ সময়ত মই কেইটামান ডিছ বনাইছিলোঁ। নাই, মই কিছু নতুন ডিছ শিকিলোঁ তেতিয়া। তো আমি প্ৰথমে ডিছলৈ যাম, কিন্তু তাৰ আগতে ৰাজনীতিৰ এটা কথা পাতি লওঁ, তাৰপিছত আমি বনাবলৈ গৈছোঁ। ডেফিনেটলি সমাগত নিৰ্বাচন, প্ৰাৰ্থিত্বৰ টিকেটৰ এতিয়া এটা যুঁজা চলিয়ে আছে, চ' সেইটো এটা বেলেগ টেনশ্যন আছে, আপুনি তাৰ লগতে স্পীকাৰ হয়। তো এটা কথা হ'ল যে প্ৰায় দেখা যায় যে মানুহে যেতিয়া স্পীকাৰ পদবীলৈকে পায়গৈ, তাৰপিছত কিন্তু ৰাজনীতি জীৱনটো এটা ডিক্লাইনলৈ গুচি আহে, সেইটো হয়। এপ্ৰিহেনশ্যনটো আছে কি বুলি ভাবে? নাই, আপুনি কথাটো একদম শুদ্ধ কৈছে, কাৰণ স্পীকাৰ হোৱাৰ লগতে আমাৰ বহুত মানে ৰেষ্ট্ৰিকশ্যন আহে। আমি কিছু প্ৰট'কল মেইনটেইন কৰিবলগীয়া হয়। মই অৱশ্যে নিজৰ সমষ্টিটোত প্ৰট'কলটো ইমান মেইনটেইন নকৰোঁ। মই কওঁ চৰকাৰৰ যিসকল মানুহ থাকে যে চব নিজৰ, মোক এইখিনি মানুহে বিধায়ক কৰিছে, মই যি বেছি প্ৰট'কল মেইনটেইন কৰি ইয়াত ঘূৰি ফুৰোঁ, তো মানুহখিনিয়ে মোক সহজে লগ পাবলৈ অকণ অসুবিধা হ'ব। সেইকাৰণে মই সেই ৰেষ্ট্ৰিকশ্যনবিলাক মই ঘৰত বৰকৈ নাৰাখোঁ। কিন্তু মোক চৰকাৰে কয় যে আপুনি ফাংচনবিলাক গ'লে উইদাউট ইনফৰ্মিং দ্য পুলিচ আপুনি যোৱাটো উচিত নহয়। মাজতে কিবা নগাঁৱত মই এটা অনুষ্ঠানত গৈছিলোঁ, ৰাতি মোক বিচাৰি ফুৰিছে পুলিচে ক'ত আছোঁ, মোৰ ৰিলেটিভৰ ঘৰত আছিলোঁ, মই কৈছোঁ ৰাতিটো থাকি পুৱা যোৰহাটলৈ গুচি যাম। গোটেই ৰাতি পুলিচ আহি বিচাৰি গোটেই ঘৰৰ চাৰিওফালে, ৰাতি গাৰ্ড, মোৰে বেয়া লাগিছে। এইবিলাক প্ৰট'কল থাকে, কাৰণ মই সাংবিধানিক পোষ্টত আছোঁ আৰু যিবাৰ আমাৰ কি বিকজ অফ চিকিউৰিটিৰ কাৰণেও বহুতে এইটো কৰে, কাৰণ কিবা এটা হ'লে সেইটো চৰকাৰৰ ব্লেম হ'ব। ছাৰ প্ৰথমতে যদি আমি কিচেনলৈ সোমাই যাওঁ, মই প্ৰথম এইখিনিত আমি এইটো আমাৰ মাছৰ মই যিটো কথা কৈছোঁ, এতিয়া ইয়াত জিৰা জালুকৰ হেৰি আছে, ইয়াত পিঁয়াজ আৰু নহৰু এইটো মিক্স আছে, ধনিয়া এয়া গুড়ি আছে, হালধি, নিমখ আৰু মিঠাতেল, এইকেইটাই ইনগ্ৰেডিয়েণ্ট, বেলেগ একো নাই। আমি এইটো অকণমান ইয়াত লেপন এটা দিওঁ, তেল ফ্ৰাই কৰোঁ, কৰি দিওঁ আৰু সেইটো মাজে মাজে অলপ লোট দিয়ে থাকিলে সেইটোৰ দ্বাৰা গোটেই সহজে কাৰীটো হৈ যাব। হয়, চ' লেটছ ষ্টাৰ্ট। ইয়া প্ৰথমতে ভকুৱা মাছ আৰু তাৰ লগতে জিৰা আৰু জালুকৰ মিক্স। Thank you.
আপোনাক প্ৰায় টিভিত দেখা নাযায় যে মই ইমান কিলোমিটাৰ ৰাস্তা বনালোঁ, কিন্তু যোৰহাটবাসীয়ে কয় যে আপুনি বহুত ৰাস্তা বনালে। হয়, মই মোৰ দেন 300 কিলোমিটাৰ বনালোঁ এই 4 বছৰত। 300 কিলোমিটাৰ ৰাস্তা আপুনি বনাইছে বা আপুনি মানে চৰকাৰী অনুদান লৈ গৈছে ৰাস্তা বনাবলৈ। আপুনি যোৰহাটত ফুড ষ্ট্ৰীট এটা বনোৱাৰ চেষ্টা চলাই আছে, সেইটো হ'ব, এটা হাইৱে বনোৱাৰ কাম আপুনি আগবঢ়াইছে। টিভিৰ পৰা কেতিয়াবা এইখিনি যথেষ্ট কেতিয়াবা কৰি আজিকালি মই দেখিছোঁ ছ'চিয়েল মিডিয়াত সচৰাচৰ পলিটিচিয়ান, আপোনাৰ লগৰ পলিটিচিয়ান, আপোনাৰ সতীৰ্থ পলিটিচিয়ানটো কৰি আছে। নহয়, মই ভাবোঁ যে মোৰ কামবিলাক মানুহে বুজক, বুজি মোক জাজ কৰক। মই বৰ এডভাৰটাইজিং কথাটো ভাল নাপাওঁ, মানে আমি কিয় কৰিছোঁ, মোক MLA বনাইছে মানুহৰ কাম কৰিবলৈ, মই কি কাম কৰিছোঁ মানুহে ক'ব লাগে, মই যদি নিজকে এডভাৰটাইজ কৰি থাকোঁ মোৰ ভাল নালাগে। মই অৱশ্যে মই এতিয়া নতুন জেনেৰেশ্যনৰ পলিটিচিয়ান নহয়, মই নতুন জেনেৰেশ্যনলৈ যোৱাই নাই। আপোনাৰ এই কথাটোকে মই উক্তি দি কৈছোঁ যে তৰুণ গগৈ ডাঙৰীয়াই যেতিয়া ইলেকশ্যনত আছিল, মানে খেলিছিলে বা যেতিয়া জিকিছিলে, কংগ্ৰেছৰ চৰকাৰ আছিলে, তেতিয়া প্ৰায় কৈছিলে যে আমিতো ৰাস্তা কাম কৰিছিলোঁৱেই, আমাৰ ৰাস্তা মানুহৰ ওচৰলৈ ক'ব, মানুহে জানিব, মানুহে বুজিব, মানুহে ভোট দিব, আমাৰ বাহিৰৰ পলিটিচিয়ান নালাগে, আমাৰ মানুহেই আমাৰ বাবে, হেমা মালিনী, জয়াপ্ৰদা, তেখেতসকলে আমাক ভোট দিব। কিন্তু লাষ্টলৈকে সেইটো কাম নিদিলে। মই মানে কি জানে, ইলেকশ্যন জিকাৰ পাছত মই মোৰ কনচাৰ্ণ নহয়, মই যে মানুহে যদি মোৰ পৰা কাম বিচাৰিছে মোক জিকাব, আৰু যদি ভাবে যে মা তেওঁ কাম কৰিবলৈ সফল হোৱা নাই তেওঁ হৰুৱাব। কাৰণ আজিকালি মই দেখিছোঁ ছ'চিয়েল মিডিয়ালৈ মানুহ বিৰাট কনচাৰ্ণ, কিন্তু মই ভাবোঁ ছ'চিয়েল মিডিয়াৰ কথা কিমান মানুহে ছ'চিয়েল মিডিয়াত চায়, 180,000 মানুহৰ ভোটাৰৰ কিমানে চায়, গতিকে মই অকণ এইটো চাইছোঁ। হয়, এইখিনিতে এই চেগতে আমি এটা সৰু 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 এটা বিৰতি ল'ম, আৰু মাছ লাহে লাহে হৈ আহিছে, আৰু বিৰতিৰ পুটত পিছত আপোনালোকক সকলোকে আদৰিছোঁ আমাৰ এক বিশেষ শ্ব' পলিটিকেল পাকঘৰ। আৰু আজিৰ এই প্ৰগ্ৰামত আপুনি অসম বিধানসভাৰ স্পীকাৰ শ্ৰী হিতেন্দ্ৰ নাথ গোস্বামীদেৱক আপুনি এক ব্যতিক্ৰমী ৰূপত দেখিব পাইছে। প্ৰায় স্পীকাৰক আপুনি এছেম্বলিতে দেখে, এছেম্বলিৰ আসনত হয় এজনক কথা ক'ব দিছে বা এজনক কথা ক'ব দিয়া নাই, অভিযোগ থাকেই, তো তেনেকুৱাকৈ এজন শিক্ষকৰ বা প্ৰিন্সিপালৰ ৰূপত আপুনি প্ৰায় দেখিছে, সকলোকে মানে গোটেই সদনক সুচাৰুৰূপে আগুৱাই লৈ যোৱাৰ এটা চেষ্টা কৰে। আজি মাছ বনাইছে, বহুদিনৰ পিছত বোলে মাছ বনাইছে, কিন্তু মাছৰ এতিয়া গোন্ধ খুব ভাল আহিছে, মাছৰ যি সোৱাদ ইয়াৰ পৰা আমি অনুমান লগাবই পাৰিছোঁ যে ইয়াৰ পিছত যি খাবলৈ মাছটো খাই আপোনাকো জনাম যে কেনেকুৱাকৈ সোৱাদ হৈছে। আৰু লগতে তেখেতৰ পত্নীকো আমি অকণমান খাব দিম আজি, কেমেষ্ট্ৰিত MSc। তাৰপিছত আপুনি অসমৰ হয়তো প্ৰথমখন এছ'চিয়েট বাৰ এছ'চিয়েট, আপোনালোকে আমাৰ ছেকেণ্ডখন আছে, ছেকেণ্ড বাৰ এছ'চিয়েট, য'ত তিনিজন অধিবক্তা এখন কৰিছে, ল' ফাৰ্ম ফাৰ্ম এখন খুলিছে, তিনিজন অধিবক্তা মিলি একেলগ হৈ আপোনালোকে এখন ফাৰ্ম খুলিছে, আৰু সেই ফাৰ্মখনৰ পৰা আপোনালোকে ওকালতি কৰিছিলে। তাৰপিছত ৰাজনীতি আহিছিলে, আপুনি খুব হাৰ্ড কৰ ষ্ট্ৰঞ্চ ৰিজনেল এছপিৰেশ্যনত আপুনি ৰাজনীতি কৰিছে, আপুনি সেই এছপিৰেশ্যনতে অগপত তিনিবাৰকৈ জিকিও আহিছে, মন্ত্ৰীও আছিল। তাৰপিছত কিন্তু হঠাৎ উই চি হিতেন্দ্ৰ নাথ গোস্বামী ফ্ৰম চুইচিং ফ্ৰম ওৱান কেম্প টু আনাদাৰ কেম্প। মোৰ কথাটো তেনেকুৱা নহয়, এসময়ত অসম গণ পৰিষদত আমি যথেষ্ট কষ্ট কৰিছিলোঁ, ইভিন মই ফাৰ্ষ্ট ইলেকশ্যনটো মই খেলা নাছিলোঁ, আপুনি জানে 85ত হয়তো মই ইচ্ছা কৰিলে উঠিব পাৰিলোঁহেঁতেন, কাৰণ আমি হেডকোৱাৰ্টাৰটো আমাৰ আছুৰ হেডকোৱাৰ্টাৰটোতে মই আছিলোঁ, আমাৰ 82 এণ্ট্ৰিত মহন্ত ফুকন, ৰাজখোৱা, চব আমি একেলগে হোষ্টেলতে আছিলোঁ। কিন্তু মোক সেই সময়ত মোৰ পিতৃয়ে কৈছিল, নিজৰ ভৰিৰ ওপৰত থিয় নোহোৱাকৈ তই এক্টিভ পলিটিচিয়ান নাযাবি, এবাৰ MLA জিকিবি, যদি হাৰ তই কি কৰি খাবি, গোটেই নিজে কিবা এটা প্ৰফেশ্যনত সোমাই ল, কলেজতে হওক বা ওকালতিয়ে কৰ, কিবা এটাতো কৰ। আৰু সেই সময়ত মই ওকালতি কৰাৰ কথা মনস্থ কৰিছিলোঁ, আৰু সেইকাৰণে আমি ওকালতিটোৱে মই মানে কনচেনট্ৰেট কৰি মই তাক আগবঢ়াই নিয়াৰ কথা ভাবিলোঁ। আৰু দেউতাই কোৱা কথাটো সঁচা, সেই সময়ত মই শিকি আছিলোঁ, কিন্তু ওকালতি কৰিলে অকণমান ধৰি লওক অকণমান এটা হেৰি লাগে, অলপ প্ৰেক্টিচ লাগিব, তাৰপিছত শিকিব, অকণ আগবাঢ়িব পাৰি। আৰু সেইকাৰণে ফাৰ্মখন খোলোতে আমাৰ খুব ভাল লাগিছিলে যে আমি অকণ ইণ্ডিপেণ্ডেণ্টলি এতিয়া কাম কৰিব পাৰিম, আগতে আমি ছিনিয়ৰ লগত কাম কৰিছিলোঁ। নিমখটো চাইছিলোঁ, অকণমান হেৰি হৈছে, অকণমান লাগিছে যে হয় হ'ব, নিমখটো বোলো কম, বেছি কম নেকি, কম হৈছে নেকি, নাই ঠিকে আছে যেন লাগিছে মোৰ।
তো আর অকমানে থাকিব লাগিব নে অকমান থাকি অফ কৰি এটো অফ কৰাৰ পিছতে আমি আপোনাৰ দ্বিতীয়টি আঞ্জালে আহি কণী বনাব তাৰ মাজতে কথা এখিনিতে ৰৈ কথা পাতিম হয় আপুনি জৰহাটত যেতিয়া হাৰিলে কংগ্ৰেছৰ লগত হাতত হাৰি পৰাস্ত হ'ল সেই হাৰটোক আপুনি মানে বৰ সহজভাৱে গ্ৰহণ কৰা নাছিলে বিকজ অফ দ্য কেণ্ডিডেট আপুনি গ্ৰহণ কৰা নাছিলে ফাৰ্ষ্ট ডিফিটটো খুব এক্সিডেণ্টেল 1% ভোটৰ ডিফাৰেঞ্চ আৰু সেই সময়ত কংগ্ৰেছৰ চৰকাৰ আছিল মোৰ ৰাইভেল পাৰ্টিজন জিলা পৰিষদৰ সভাপতি আছিল তেওঁলোকে যথেষ্ট কাম কৰিছিল মানুহে সেইকাৰণে তেওঁৰ প্ৰতি এটা ভাল ভাৱ আছিল কিন্তু মই তথাপি ভাবোঁ যে মোৰ কিছু কৰ্মীয়ে মোক অকণমান তাত সেই সময়ত আপুনি জানে এইবিলাক কথা হয় কেতিয়াবা সেইকাৰণে মোৰ খুব কম মাৰ্জিন 1% ভোটৰ ডিফাৰেঞ্চ আমাৰ গতিকে মই হাৰি গ'লোঁ হৰাটো মই ইমান বেয়া পোৱা নাছিলোঁ কিন্তু এইটো ঠিক এইটো ঠিক মই কেতিয়াবা ভাবোঁ যে সমানে সমানে কৰিবা কাজ হাৰিলে জিকিলে নাই ৰেচ মোৰ সেই ইলেকশ্যন যেন মই সমানে সমানে যুদ্ধ কৰিব কৰিব পৰা মানুহৰ লগত যুদ্ধ কৰা নাছিলোঁ যেন লাগে সেইকাৰণে মই মানুহে মোক নিদিলে মানুহে নিদিয়াটো মানুহৰ কথা এতিয়া আমি আমাৰ বিলাহী কাটি থোৱা আছে পিঁয়াজ কাটি থোৱা আছে আদা আৰু জলকীয়া খুব মিহিকৈ কাটি থোৱা আছে কণী আছে কাটি বইল কৰি থোৱা কণী সিজোৱা এইটো কি হৈ চাই তেল আছে এইবাৰ আমি সেই প্ৰসিদ্ধ কণীৰ আঞ্জা ইছৰোত থকা চাইণ্টিষ্ট ভাতৃও বনায় আৰু স্পীকাৰো বনায় আপুনি যিহেতু উইনিং কেণ্ডিডেট কিন্তু বহু কৈছে যে ৰিপৰ্ট কাৰ্ড চাব লাগিব উইনিং কেণ্ডিডেটে নেপাবও পাৰে আপুনি স্পীকাৰো লগতে যদি প্ৰাৰ্থিত্ব নিদিয়ে দলে মোৰ ক'বলৈ ৰিগ্ৰেটে নাথাকে মোৰ কোনো ৰিগ্ৰেট নাথাকে কাৰণ মই এটা 60 years মই ক্ৰছ কৰিলোঁ হয় মই যিহেতু 34 মানতে মই পলিটিক্সত মই এম এল এ হৈছোঁ পলিটিক্সত তাৰ আগৰ পাছত 32-33 মানত মই এম এল এ হৈছোঁ বোধ কৰোঁ ইটছ এ লং ইনিংছ ইটছ এজ লং ইনিংছ মই তাৰে হয়তো 4 বাৰ জিকিলোঁ পৰাজয় 2 বাৰ হ'লোঁ কিন্তু মোৰ সেইটো লৈ মোৰ কথা নাই মই ভাবিছোঁ আমি সকলোৱে নেক্সট জেনেৰেশ্যনক এৰি দিব লাগে মই সেইটো বিশ্বাস কৰোঁ আৰু সেইকাৰণে মই মাজতে কৈছোঁ যে পলিটিচিয়ানৰ এটা ৰিটায়াৰমেণ্ট থাকিব লাগে এটা সময় থাকিব লাগে কিন্তু এই কালি যোৱা কালিয়ে এজন এম এল এ কৈছিলে এইখন কথা যে 71 তেখেতে ভাবে যে তেখেতে ষ্টিল ইয়াং ফৰ পলিটিক্স যদি জো বিডেনে 78 আমেৰিকাহেন দেশত গৈ প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন জিকিব পাৰে আৰু ইমান এটা ছুপাৰ পাৱাৰ লিড কৰিব পাৰে তেতিয়াহ'লে 71 ইজ এ প্ৰিটি ইয়াং এজ মানুহে 71ত যুঁজিবও পাৰে জিকিবও পাৰে আৰু সেইটো এটা কনচেপ্টটো বেলেগ বেলেগ মানুহৰ কাৰণে বেলেগ বেলেগ মই 33-34 years মই পলিটিক্সলৈ আহিছোঁ নাও মই অলৰেডি 30 বছৰ পাৰ কৰিলোঁ সেইটো সেই সময়ৰ পৰা গতিকে মই এতিয়া 60+ মানুহ এজনে মই নেক্সট আৰু কাৰোবাৰ কাৰণে মই অকণমান এৰিব পাৰিব পাৰোঁ সেইকাৰণে মই ভাবোঁ যে কেতিয়াবা মানে আমি অকণমান অকণ ভবা ভাল যে আমি আমি ইনএভিটেবল নহয় হয় আমি ইনএভিটেবল কোনো ইনএভিটেবল নহয় গতিকে আমি নতুন জেনেৰেশ্যনৰ কাৰণে চেষ্টা কৰিব লাগে কিন্তু মই এটা কাৰণে মই যিহেতু মই স্পীকাৰ হিচাপে আছোঁ মই বৰ পলিটিকেল এক্টিভিটিছত এই মুহূৰ্তত নাই কিন্তু মই ভাবোঁ যে আমি দলে দলৰ ওপৰত ডিপেণ্ড কৰিব দলে মোক টিকেট দিলে মই নিশ্চয় উঠিব লাগিব কাৰণ মোক এটা তেওঁলোকে দায়িত্ব দিছিল সদনটো এই ইমান বছৰ ইমানকেইটা আপুনি ছেশ্যন কৰিলে সদন পৰিচালনা কৰোঁতে আটাইতকৈ কোনজন এম এল এৰ পৰা আটাইতকৈ অসুবিধা পালে যে তেখেতক কণ্ট্ৰল কৰিবলৈ খুব টান পালে যদিও কথাটো এইটো নাই মানুহবিলাক চব ইণ্টেলিজেণ্ট বুজি পাইছে আৰু মই অকণমান লিবাৰেল বুলি চবেই জানে মই সদায় কওঁ সদনত যে সদনটো সদায় ফৰ অপজিশ্যন আৰু সেইকাৰণে অপজিশ্যনৰ কথা ক'বলৈ সুযোগ পাব লাগে মই সেইটো দিওঁ সুযোগ কাৰণ তেওঁলোকৰ কথাবিলাক আমি শুনাটো উচিত এইটো হয় তেওঁলোকে শালীনতা ৰক্ষা কৰি ক'ব লাগে কেতিয়াবা সেইবিলাক ভংগ কৰে যাৰ কাৰণে বহুত গণ্ডগোল হয় কিন্তু আমাৰ শাসক দলৰ সেইখিনি ধৈৰ্য লাগিব তেওঁলোকৰ ক্ৰিটিচিজিমটো শুনাৰ কাৰণে মই খুব হেপী বিজেপি বিধায়িনী দলে কেতিয়াবা কিবা এটা হ'লেও কিন্তু মই যেতিয়া তেখেতসকলক কওঁ তেওঁলোকে কিন্তু মানে এই চৰকাৰখন আহিলে এই যিখিনি মূলভূত ইছ্যু আছে ধৰি লওক আপোনাৰ এই ক্লজ 6 বা NRC বা কা সেইখিনি আকৌ পিছপৰি থাকি যাব নহয় মই সেইবোৰ পিছপৰিব বুলি নাভাবোঁ কাৰণ অসমৰ মানুহ কনচাৰ্ণ চব কথা এইবিলাক লৈ কনচাৰ্ণ আৰু মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্ব এইটোলৈ কনচাৰ্ণ আছে কিছু অসুবিধা হয়তো আছে মই নাই বুলি নকওঁ কিন্তু এইবিলাকক কোনো এভইড কৰি থাকিব নোৱাৰিব এইবিলাকৰ ওপৰতো নিশ্চয় সময় উপযোগী আলোচনা হ'ব আৰু এই মুহূৰ্তলৈকে কোনো মানে এই মুহূৰ্তলৈকে যিখিনি চলি আছে কাৰ ক্ষেত্ৰতো সুপ্ৰিম কোৰ্টে গোটেইখিনি বস্তু চাই আছে গোটেই সুপ্ৰিম কোৰ্টৰ ওপৰতহে ডিপেণ্ড কৰিব হয় আৰু বাকী আপুনি যিটো কথা কৈছে আৰু এটা কৈছিল আপুনি ক্লজ 6 কথাটো সেইটো যিহেতু এটা আশ্বাস
কেন্দ্রীয় সরকারে দিছিল মই ভাবো এই ক্ষেত্রটো সর্বানন্দ সোণোৱাল সরকারখনে কেন্দ্রৰ লগত যিখিনি আলোচনা কৰিবলগা আছে কৰিব আৰু অসমৰ যেটো জাতি মাটি ভেটিৰ কথা আমাৰ এই চৰকাৰখনে কৈছে গতিকে জাতি মাটি ভেটিৰ কাৰণে ক্লজ ছিক্সৰ যিখিনি কথা আছে যিখিনি চৰকাৰে কৈছিল সেইখিনি ক্ষেত্ৰত নিশ্চয় চৰকাৰখনে দৃঢ় ভূমিকা আহিবলগা দিনত গ্ৰহণ কৰিব হয় এতিয়া তেলত আপুনি পিঁয়াজ দিলে জলকীয়াও জলকীয়া দিলোঁ আদা দিলোঁ এতিয়া অকণমান কৰাৰ পিছত আমি বিলাহী এই ৰাজনীতিত যদি এই জলকীয়া নিচিনা এলিমেণ্ট এটা আপুনি উলিয়াবলগীয়া হয় অসমৰ বৰ্তমান ৰাজনীতিত জলকীয়া কোন হ'ব পাৰে কি এইবিলাক সুধিছে মানে কোনো এইটো বেয়াভাৱে নলয় চব স্পৰ্টিংলিয়ে ল'ব আজি আমি এটা পাকঘৰৰ ভিতৰত এটা ৰাজনৈতিক শ্ব' কৰিছোঁ হয় হয় প্ৰত্যেক এইটো ক'ব পাৰে একো নহয় দিয়ক না এই মুহূৰ্তত মই ভাবোঁ জলকীয়া শব্দটো নকওঁ জ্বলা এলিমেণ্ট জ্বলা মানে জ্বলা মিঠা দুয়োটাই দিয়ে আমাৰ হিমন্ত বিশ্ব শৰ্মাক মই ক'ব পাৰোঁ কাৰণ তেওঁ যিধৰণে গোটেই অসমত ঘূৰিছে কাৰোবাক জ্বলা দিছে কাৰোবাক মিঠা দিছে হয় আপুনি নিমখটো লোৱাৰ লগে লগে মোৰ আকৌ এটা প্ৰশ্ন আহিলে যে নিমখটো সকলোতেই লাগে এই নিমখক নিমখৰ লগত যদি কাৰোবাক ৰিজাব বিচাৰিলে কাৰ লগত ৰিজাব এইটো এটা উত্তৰ বিচাৰিম কিন্তু পাতৰি বেছি হ'ল বেছি হ'লেও বেয়া কম হ'লেও বেয়া পাতৰি পাতৰি বৰ বেছিকৈ বেছিকৈ পাতৰি চবতে পাৰে চবতে অকণমান লাগিবই তেখেতক আপোনাৰ কথা ক'লে যে আপুনি যদি আপোনাৰ প্ৰাৰ্থিত্ব দি দিয়ে তেতিয়াও কিন্তু আপুনি আচৰিত হ'বলগীয়া আপোনাৰ একো নাই একো নাই আপুনি ৰিটায়াৰমেণ্ট বিচাৰিয়ে আছিলে কিন্তু দিলে যিহেতু আপুনি বহু কাম কৰিছে আৰু কাম কৰি যদি দিয়ে মই এটা কাৰণে হয়তো মই এবাৰ সুখী হ'ম এইবাৰ যদি দিয়ে কেলৈ মোৰ মানে যিখিনি কাম কৰিছিলোঁ মই 15 বছৰ মই বিশেষ কাম কৰিব পৰা নাছিলোঁ ফাণ্ড পজিশ্যন খুব বেয়া আছিল আজি যোৰহাটৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমি 200 কোটি টকা পাইছোঁ 2খন অভাৰব্ৰিজৰ কাৰণে আমি প্ৰায় 175 কোটি পাইছোঁ আৰু 75 কোটি এখন অভাৰব্ৰিজ আহিব আমি ৰাস্তাবিলাকৰ কাৰণে আমি অতি কমেও এই গোটেইকেইটা বছৰত আমি অতি কমেও মোৰ দেন 100 ক্ৰোৰ্চ পাইছোঁ 4টা বছৰত PWP এডিশ্যনেল এইবাৰ ইলেকশ্যনৰ পৰিণাম কি হ'ব বুলি ভাবিছে কাৰণ প্ৰত্যেক পলিটিকেল পাৰ্টীয়ে নিজক সাজু কৰিছে এইবাৰ চবে নিজৰ ইলেকশ্যন খেলিম বুলি চব সাজু হৈ আছে এইবাৰ এনেকুৱা নে ছাডেনলি হোৱা নাই মানুহবিলাকে আজি প্ৰায় যোৱা 2 মাহমানৰ পৰাই এইবিলাক গোটেই অঞ্চলবিলাকত ঘূৰিছে মেলিছে গতিকে ফাইট এটা হ'ব কিন্তু মই ভাবোঁ আল্টিমেটলি মই যিটো কথা কৈছোঁ ডেভেলপমেণ্টৰ কথাটোৱে অসমৰ জনসাধাৰণে এই মুহূৰ্তত বেছি বিচাৰিব আৰু সেইকাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচন যেতিয়া ফলাফল ঘোষণা হ'ব তেতিয়া হয়তো এইবাৰ অলপ বেছি ছাপৰ্ট লগা হ'ব পাৰে নেকি অন্য দলৰ পৰা অকল অগপৰ হাতত নাই ভাৰতীয় জনতা পাৰ্টীক বাকী আমিতো এটা মিত্ৰ হেৰি গোষ্ঠীকেইটাৰ লগ কিন্তু মই ভাবিছোঁ ভাৰতীয় জনতা পাৰ্টী যিখিনি হ'ব তেওঁলোকৰ নিজৰ ষ্ট্ৰেংথ BPFৰ প্ৰয়োজন হ'বনে নাই এইটো পাৰ্টীয়ে ফাইনেলি ডিচাইড কৰিব এতিয়া এটা 2টা গ্ৰুপ হৈছে বড়োলেণ্ড এৰিয়াত আপুনি দিছে 2টা পলিটিকেল ইকুৱেশ্যন হৈছে সেই 2টা পলিটিকেল ইকুৱেশ্যনত পাৰ্টীয়ে কেনেকৈ কৰিব মই নাজানো BPFক কিন্তু এৰি দিয়া নাই এতিয়ালৈকে এৰা নাই তেওঁলোকেও এৰা নাই গতিকে মই নাজানো কি হ'ব ষ্ট্ৰেটেজি মাষ্টাৰটো আমাৰ বহুতখিনি আছে দলটো তেওঁলোকে ঠিক কৰিব কিন্তু মই ভাবোঁ যে BJPয়ে এককভাৱে আকৌ পুনৰ সংখ্যাগরিষ্ঠ পাব আৰু মিত্ৰ দলৰ সহায়ত তেওঁলোকে নিশ্চিতভাৱে 2/3 মেজৰিটি আৰু ৰাইজক এবাৰ দেখুৱাই লওঁ আপোনাৰ কথা পাতি থাকোঁতে যে অলপ ব্লেক হৈছে যেন লাগিছে মোৰ কিবা নাম আছে নেকি বাৰু কাৰী দুটা নাই কাৰী এটা কণীৰ কাৰী এটা মাছৰ হেৰি জালুক মাছ দিছ ইজ এটো হ'ল কণীৰ আঞ্জা থপথপীয়া আঞ্জা তাৰপিছত বিলাহী আৰু পিঁয়াজৰে প্ৰায় এইটো আঞ্জা আৰু এয়ে হ'ল মাছৰ আঞ্জা এইটো অকণ লাগি গ'ল নিৰ্বাচনৰ মানে ভোটদানৰ পিছত এক্সিট পল বুলি এটা ডাঙৰ বস্তু আছে যে কোনে কেনেকৈ ভোট দিলে কাক ভোট দিলে এইটো প্ৰায় এক্সিট পলেই মানে এই ডিছ আনে খোৱাৰ আগত ময়ে খাই চাওঁ আৰু খাই তাৰ গৰম হ'ব পাৰে নিমখ চিমখ ঠিকে হৈছে নাই এইটো কোনো অকণমান কৰি জেগাই জেগাই কোলা ড্ৰাই হৈছে দিছে বিধায়কৰ মতে মাছ দিছিলে মাছ ভাল হোৱা নাই বা বহুত দিন ধৰি তেখেতে মাছ বনোৱা নাই বা পাকঘৰত সোমোৱাই নাছিলে পলিটিকেল কিচেনত আহি তেখেতে বহুদিনৰ পিছত কিচেনত সোমাইছে আৰু আপোনালোকে যদি কেতিয়াবা হিতেন্দ্ৰনাথ গোস্বামীৰ ঘৰলৈ যায় বা সুবিধা পায় এই মাছৰ আঞ্জাভাগ বনাবলৈ তেখেতক ক'বলৈ নাপাহৰিব ইয়াতকৈ সঁচাকৈ কৈছোঁ বিৰাট ভাল হৈছে আৰু যিহেতু যেনেকৈ খোৱা বস্তুত সোৱাদ লাগে বা সোৱাদৰ অনুমান লাগে তেনেকুৱাকৈ ৰাজনীতিটো কিন্তু অনুমান লাগে আপুনি ৰাজনীতিৰ ভোটাৰৰ যি এটা টেম্পাৰামেণ্ট বা যি চেণ্টিমেণ্ট বা ভোটাৰে কি বিচাৰিছে তাৰ অনুমান আপুনি গম পাবই লাগিব যদি আপোনাৰ ৰাজনীতিৰ
যি আপোনাৰ ডিছটো হয় সেই ডিছটো যদি ভাল সুস্বাদু হ'বলগীয়া হয়। সেই গতিকে এক ব্যতিক্ৰমী এক নতুন অনুষ্ঠান পলিটিকেল পাকঘৰ। পৰৱৰ্তী অনুষ্ঠানত আকৌ দেখা হ'ব।